নমস্কাৰ, মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰীতি আৰু সম্ভাষণ জনাই আমাৰ অনলাইন পাঠদান প্ৰক্ৰিয়াৰ কৰ্মসূচীলৈ আগবাঢ়িছোঁ। আজি আমি সমাজ বিজ্ঞান পঢ়িম। আমি আলোচনা কৰি আছিলোঁ আমাৰ ভাৰতবৰ্ষ, কিন্তু বিশেষ ছয়মাহিলী পৰীক্ষা অনুষ্ঠিত হ'ব হোৱাৰ বাবে আমি আমাৰ কাৰিকুলাম অনুসৰি আমি অসমলৈ অসম শেষ কৰিলোঁ। কিন্তু এই যে ভাৰতবৰ্ষ পঢ়িছিলোঁ, ভাৰতবৰ্ষ আমাৰ আধৰুৱা হৈ আছিলে। মই আজি আকৌ আৰম্ভ কৰিছোঁ। আমি ভাৰতবৰ্ষৰ বিষয়ে পঢ়িছিলোঁ যে ভাৰতৰ প্ৰাকৃতিক বিভাগ পঢ়োঁতে মই তোমালোকলৈ এখন মেপ আঁকিছিলোঁ। এইখন মেপ দেখিছানে বাৰু? এইখন মেপ আঁকিছিলোঁ ভাৰতবৰ্ষৰ চাৰিকেইটা ভাগ আছে বুলি কৈ পাইছিলোঁ আমি। পাঁচটা ভাগ আছে আচলতে। এটা হৈছে কি, উত্তৰৰ পাৰ্বত্য অঞ্চল। এই যে উত্তৰ পাৰ্বত্য অঞ্চল মই দিছোঁ, ইয়াক সাংকেতিক চিহ্নৰে দেখুৱাই গৈছোঁ। উত্তৰ ভাৰতৰ সমভূমি অঞ্চল, সমভূমি অঞ্চলটো আমাৰ অসমলৈকে আছে। দাক্ষিণাত্য মালভূমি আছে। তাৰপিছত এই যে ডাঠকৈ নীলাকৈ দিছোঁ, এইখিনি হৈছে উপকূল অঞ্চল। আৰু দ্বীপীয় অঞ্চল আন্দামান নিকোবৰ দ্বীপপুঞ্জ অঞ্চল আৰু লাক্ষামীন মিনিকয় দ্বীপপুঞ্জ। এয়া হ'ল ভাৰতৰ প্ৰাকৃতিক বিভাগ। এই মেপখন আঁকোতে মই প্ৰথমতে দিছোঁ নামটো, দিছোঁ কি পঢ়িছোঁ সেইটো বিষয়ে দিলোঁ, তাৰ চাৰিসীমা লিখিছোঁ। ইয়াত দিয়া আছে পাকিস্তান আছে, হিমালয় পৰ্বত আছে, আৰব বংগোপসাগৰ আছে, আৰব সাগৰ আছে, ভাৰত মহাসাগৰ আছে, এইখিনিত এয়া শ্ৰীলংকা আছে, নহয়নে বাৰু? গতিকে এইখন হ'ল আমাৰ প্ৰাকৃতিক বিভাগ ভাৰতৰ। এতিয়া আমি আজি আচলতে পঢ়িব লাগে দ্বীপীয় অঞ্চলৰ বিষয়ে। মই তথাপিতো অকণমান তোমালোকৰ লগত আলোচনা কৰিব খুজিছোঁ যে আমি কিনো পঢ়ি আহিলোঁ। এতিয়া ভাৰতৰ আমি পাইছিলোঁ পাৰ্বত্য অঞ্চলৰ কথা পাইছিলোঁ। পাৰ্বত্য অঞ্চলৰ কথা আমি পাওঁতে ইয়াত আমাক এখন চিত্ৰ দেখুৱাইছিলে আমাৰ কিতাপত, এইখন দেখিছানে বাৰু? এইটো হ'ল হিমালয় পাৰ্বত্য অঞ্চল। আৰু এই হিমালয় পাৰ্বত্য অঞ্চলটোৰ আচলতে ক'ৰ পৰা আছে, যে কাশ্মীৰৰ নংগ পৰ্বতৰ পৰা ক'লৈকে আছে, হেৰি অৰুণাচল প্ৰদেশলৈকে আছে, এইখিনিত আছে আমাৰ নংগ পৰ্বত আছে, এইখিনিত আছে। এয়া নংগ পৰ্বত। নংগ পৰ্বতৰ পৰা অৰুণাচল প্ৰদেশৰ নামচা বাৰুৱালৈকে এই গোটেই অঞ্চলটো, নামচা বাৰুৱালৈকে অঞ্চলটো হৈছে হিমালয় পাৰ্বত্য অঞ্চল। আৰু ইয়াত কি আছে, ইমান এই অঞ্চলটো 2500 কিলোমিটাৰ দীঘল আৰু 540 পৰা 500 কিলোমিটাৰ বহল। আৰু ইয়াৰ সাগৰ পৃষ্ঠৰ পৰা উচ্চতা হৈছে 8000 কিলোমিটাৰ। আৰু এই অঞ্চলটোৱে কিমান ঠাই আগুৰি আছে, মানে মাটিকালি কিমান, 500,000 বৰ্গ কিলোমিটাৰ। আৰু এই অঞ্চলটোতে ভাৰতবৰ্ষৰে নহয়, বিশ্বৰ উচ্চতম শৃংগ মাউণ্ট এভাৰেষ্ট, তাৰপিছত 2 নম্বৰ গডউইন অষ্টিন আছে, 3 নম্বৰ কাঞ্চনজংঘা এই অঞ্চলতে অৱস্থিত। তাৰপিছত আমি পাইছিলোঁ উত্তৰ ভাৰতৰ সমভূমি অঞ্চলৰ কথা পাইছিলোঁ। উত্তৰ ভাৰতৰ সমভূমি অঞ্চলে 700,000 বৰ্গ কিলোমিটাৰ আগুৰি আছে। ইয়াৰ বহল 240 পৰা 320 কিলোমিটাৰ। গংগা, ব্ৰহ্মপুত্ৰ আৰু সিন্ধু নদীৰ উপনদীসমূহে যিটো অৱবাহিকাৰ সৃষ্টি কৰিছে, সেয়াই হৈছে উত্তৰ ভাৰতৰ সমভূমি অঞ্চল। আৰু তাৰপিছত আছে কি, যে দক্ষিণাত্য মালভূমি অঞ্চল। দাক্ষিণাত্য মালভূমি অঞ্চল আমি আগতে পাইছিলোঁ যে তেথিছ সাগৰে দুভাগ কৰিছিলে। উত্তৰ অঞ্চলটো আংগাৰালেণ্ড আছিলে আৰু দক্ষিণ অংশটো আছিলে গণ্ডৱানালেণ্ড। আৰু এই গণ্ডৱানালেণ্ডেই হৈছে বৰ্তমানৰ আমাৰ দাক্ষিণাত্য মালভূমি। আৰু আমি যে মেঘালয় কওঁ, মেঘালয় পাহাৰ বুলি কওঁ, আৰু এই মেঘালয় আমাৰ কাৰ্বি আংলং, এয়া হৈছে এই দাক্ষিণাত্য মালভূমিৰে এটা অংশবিশেষ। এই দাক্ষিণাত্য মালভূমিত কেইখনমান বিশেষ নদী আছে আমি জানো যে ইয়াত কি কি আছে। ইয়াত আছে মহানদী, গোদাৱৰী, কৃষ্ণা, কাবেৰী, পেনাৰ আছে। আৰু পশ্চিমফালে আছে, পশ্চিম হেৰিত আছে, উপকূলৰ ফালে আছে নৰ্মদা আৰু তাপ্তি। তাৰমানে আৰব সাগৰত দুখন নদীয়ে পৰিছে ভাৰতবৰ্ষৰ, নৰ্মদা আৰু তাপ্তি। তাৰপিছত আহিলে উপকূল অঞ্চল। উপকূল অঞ্চল বুলি কোৱাৰ লগে লগে আমি জানিব লাগিব যে এইখন হ'ল আমাৰ ভাৰতবৰ্ষ। এইখন ভাৰতবৰ্ষ, ভাৰতবৰ্ষৰ কি হ'ল, ভাৰতবৰ্ষৰ এই যে এই অঞ্চলটো, এইটো হৈছে উপকূল অঞ্চল। এই উপকূল অঞ্চলক কি কৰিছে, পূব উপকূলটোক দুটা ভাগত ভাগ কৰিছে। কি কৰিছে, যে গংগা নদীৰ মোহনাৰ পৰা কৃষ্ণা নদীৰ মোহনালৈকে এই অঞ্চলটো হৈছে উত্তৰ চৰকাৰ উপকূল। কৃষ্ণা নদীৰ মোহনাৰ পৰা কুমাৰিকালৈকে এয়া হৈছে কৰমণ্ডল উপকূল। তেনেকৈ কচ্ছ উপসাগৰৰ পৰা গোৱালৈকে এয়া হৈছে কংকণ উপকূল।
আৰু গোৱাৰ পৰা কুমাৰিকা অন্তৰীপলৈকে এয়া হৈছে কি মালাবাৰ উপকূল, এয়া হৈছে উপকূল। আৰু এটা কথা হৈছে কি যে আমাৰ পূব উপকূল, পূব উপকূলটো আমাৰ কিমান দীঘল, মানে উত্তৰ চৰকাৰ মই যিটো দেখুৱালোঁ এই যে বংগোপসাগৰৰ যিটো উপকূল অঞ্চল এইটো হ'ল 1110 কিলোমিটাৰ দীঘল, মানে দিশটো, আৰু বহল হ'ল 120 কিলোমিটাৰ। কিন্তু আৰব সাগৰৰ যিটো উপকূল অঞ্চল আছে এই উপকূল অঞ্চলটো আকৌ বেছি দীঘল, ই কিমান দীঘল, ই 1500 কিলোমিটাৰ দীঘল, কিন্তু বহলটো বৰ কম, 10-15 কিলোমিটাৰ মাত্ৰ, গম পাইছানে? তাৰপিছতে আহিলে যে আমি এয়া পঢ়িলোঁ, হয় এতিয়া দ্বীপীয় অঞ্চলৰ বিষয়ে পঢ়িব লাগিব। এই দ্বীপীয় অঞ্চল বুলি কোৱাৰ লগে লগে মই যিটো ইয়াত অঞ্চল মই দেখুৱাইছিলোঁ তোমালোকক, এয়া হৈছে আন্দামান নিকোবৰ দ্বীপপুঞ্জ, এইফালে হৈছে লাক্ষামিন আৰু মিনিকয় দ্বীপপুঞ্জ। লাক্ষামিন মিনিকয় দ্বীপপুঞ্জৰ লগত কি আছে যে তিনিটা দ্বীপ আছে মুঠতে, যে লাক্ষামিন মিনিকয় দ্বীপপুঞ্জ আৰু তাৰ লগত আৰু 25টা দ্বীপ আছে, এই গোটেইকেইটা দ্বীপ গোট খাই পেলাই লাক্ষাদ্বীপ গঠন হৈছে। ইয়াৰ ৰাজধানী হৈছে কাৱাৰাটি লাক্ষাদ্বীপৰ, আৰু ইয়াৰ মাটিকালি হৈছে 32 বৰ্গ কিলোমিটাৰ, বৰ বিশেষ ডাঙৰ নহয় কিন্তু, আৰু সাগৰ পৃষ্ঠৰ পৰা উচ্চতা 3-5 কিলোমিটাৰ। তাৰপিছত আহিলোঁ আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ। আন্দামান নিকোবৰ দ্বীপপুঞ্জ আচলতে 215টা দ্বীপৰ সমষ্টি, আৰু ইয়াৰ হেৰি হ'ল দীঘলটো হ'ল 590 কিলোমিটাৰ আৰু ইয়াৰ বহল হ'ল 58 কিলোমিটাৰ। আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ ইয়াৰ মাটিকালি, আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ মাটিকালি হ'ল 8249 বৰ্গ কিলোমিটাৰ। এতিয়া আমি এইখিনিলৈকে দ্বীপৰ বিষয়ে আমি কথা পাতিলোঁ, কি কি পালোঁ? আমি পালোঁ হিমালয় পাৰ্বত্য অঞ্চল পালোঁ, উত্তৰ ভাৰতৰ সমভূমি অঞ্চল পালোঁ, দাক্ষিণাত্য মালভূমি অঞ্চল পালোঁ আৰু উপকূল অঞ্চল পালোঁ। এতিয়া এই যে গোটেই অঞ্চলকেইটাৰ বিষয়ে পালোঁ, আমাৰ এতিয়া পৰীক্ষাত এনেধৰণে আহিব পাৰে যে ভাৰতক কি কি প্ৰাকৃতিক ভাগত ভাগ কৰিব পাৰি মেপৰ সহায়ত দেখুওৱা, আৰু তাৰ যিকোনো এটা ভাগৰ বিষয়ে সবিশেষ লিখা। তেতিয়া আমি কি কৰিব লাগিব, তেতিয়া আমি এই মেপখন আঁকিব লাগিব। এই যিখন মেপ তোমালোকক দিছোঁ এইখিনি আমি শ্বেডিং কৰিছোঁ, শ্বেডিং কৰা বুলি কয় ভূগোলত, এই শ্বেডিং কৰা মেপ আছে, গতিকে আমাৰ ভূচিত্ৰ আলিখনত কিন্তু আমাক দেখুৱাইছে এই ধৰণে, এয়া হৈছে ভাৰতৰ প্ৰাকৃতিক বিভাগ, কিন্তু আমি এনেকৈ অঁকাটো আমাৰ কাৰণে সম্ভৱ নহ'ব পাৰে, গতিকে আমি কি কৰিম, আমি শ্বেডিং, আমি মই ইয়াত শ্বেডিং কৰিছোঁ, দেখিছানে কি কি বেলেগ বেলেগ দিছোঁ, আৰু সেই শ্বেডিংখিনি মই আকৌ ইয়াত দেখুৱাই গৈছোঁ, এয়া হৈছে সাংকেতিক চিহ্নৰ, এইখিনি হ'ল শ্বেডিং। এতিয়া আমি এই যিখিনি পালোঁ যে ভাৰতৰ প্ৰাকৃতিক বিভাগ, তাৰ আগতে আমি এটা পালোঁ উত্তৰ ভাৰতৰ নদী আৰু দক্ষিণ ভাৰতৰ নদীৰ পাৰ্থক্যৰ বিষয়ে পালোঁ, হয়নে নহয়? গতিকে আজি আমি এইখিনিলৈকে পঢ়িলোঁ, আৰু এতিয়া তোমালোকলৈ বুলি মই এটা প্ৰশ্ন দিছোঁ গৃহকাৰ্য, ভাৰতৰ এখন মেপ আঁকিবা, আঁকি পেলাই প্ৰথমতে ঘৰত 3-4খনমান ট্ৰেচিং কৰিবা, কিন্তু যিখন মই গৃহকাৰ্য দিছোঁ সেইখন নিজ হাতেৰে আঁকিব লাগিব, মেপৰ মাপনি নালাগে বাৰু, ফ্ৰী হেণ্ড আঁকিবা, আৰু আঁকি পেলাই ভাৰতৰ প্ৰাকৃতিক বিভাগকেইটা ধুনীয়াকৈ দেখুৱাবা, দেখুৱাই পেলাই যিকোনো এটা ভাগৰ বিষয়ে লিখি আজি সন্ধিয়াৰ ভাগলৈ মোক দেখুৱালে মই ভাল পাম। আৰু বিশেষ দীঘল নকৰোঁ, ইমানখিনিলৈকে আজি পঢ়ুৱালোঁ, নমস্কাৰ।